Hello friends, welcome to our YouTube channel friends. As a video class at social science or lesson number 9, Nobel Hormio Habdara Utan Pator Postokin Alasona Koi. At only that number of Desa Utolika, one number is a Poktiva Burileki Buzai. And sort of a Poktiva Burile Storopoti, Gobir and Utto Arus, Rodak Buzai, Puzoni Hakolor Poti Sodari Huako, Poktiuli Kuahai. Storopoti, Ogad Prem Dota Poktu report Guru Tori Mahapur Kokola Zimotavador Stigorisil, AI, Poktiva. তাৰপিছত খ নম্বৰ দি আছে ভক্তিবাদ আন্দোলন গঢ়ি উঠাৰ দুটা কাৰণ কি কি ইয়াৰ এনসারটো হ'ব ভক্তিবাদ আন্দোলন গঢ়ি উঠাৰ দুটা কাৰণ হ'ল এক নম্বৰটো হ'ব ধৰ্মৰ কঠোৰ নীতি নিয়ম জাতিভেদ প্ৰথা উচ্চ নীচ ধনী দুখীয়াৰ পাৰ্থক্যই সমাজৰ নিম্ন শ্ৰেণীৰ জনসাধাৰণক বাৰুকৈ অতিষ্ঠ কৰি তুলিছিল ফলত ভক্তিবাদী আন্দোলন গঢ়ি উঠিছিল দুই নম্বৰটো হ'ব ভাৰতত মৌৰ্য সাম্ৰাজ্য উত্থানৰ আগেয়ে পৰম্পৰাগতভাৱে বিভিন্ন দেৱ দেৱী জীৱ জন্তু গছলতা আদিক পূজা আলোচনা কৰিছিল নগৰ চহৰৰ উত্থান ব্যৱসায় বাণিজ্যৰ সম্প্ৰসাৰণ আৰু সাম্ৰাজ্যৰ স্থাপনৰ লগে লগে মানুহৰ মাজত সামাজিক আৰু অৰ্থনৈতিক পৰিৱৰ্তন দেখা দিয়ে ব্যৱসায় বাণিজ্যৰ সম্প্ৰসাৰণে মানুহক বৃত্তিমুখী কৰি তোলাৰ লগতে অৰ্থনৈতিকভাৱে টনকিয়াল কৰি তুলিছিল এনেদৰে ক্ৰমাগতভাৱে সলনি হ'বলৈ ধৰা সমাজত নতুন আৰু প্ৰাচীন চিন্তাধাৰাৰ মাজত সংঘাতে দেখা দিছিল তাৰপিছত গ নম্বৰ দি আছে দিব্য প্ৰবন্ধম কি ইয়াৰ এনসাৰটো হ'ব আলভাৰাজ সকলৰ গীত মাত মৌখিক সাহিত্যৰ কীৰ্তিৰাজি পৰৱৰ্তী কালত সংকলিত ৰূপত প্ৰকাশ পায় আলভাৰাজ সকলৰ এই সংকলিত সাহিত্য সম্ভাৰকে দিব্য প্ৰবন্ধম বুলি কোৱা হয় খ নম্বৰ আছে উত্তৰ ভাৰতত ভক্তি আন্দোলনৰ গুৰি ধৰোঁতা চাৰিগৰাকী ব্যক্তিৰ নাম লিখা ইয়াৰ এনচাৰটো হ'ব উত্তৰ ভাৰতত ভক্তি আন্দোলনৰ গুৰি ধৰোঁতা চাৰিগৰাকী ব্যক্তিৰ নাম হ'ল তুলসীদাস ৰামানন্দ গুৰু নানক আৰু কবীৰ ক নম্বৰ আছে শংকৰদেৱৰ মতে মানুহে কেনেকৈ মুক্তি লাভ কৰিব পাৰে ইয়াৰ এনচাৰটো হ'ব শংকৰদেৱৰ মতে ঈশ্বৰৰ ওপৰত একান্ত বিশ্বাস তথা নাম ভক্তিৰ দ্বাৰাই মানুহে মুক্তি লাভ কৰে তাৰপিছত দুই নম্বৰত দিয়া আছে উপযুক্ত শব্দৰে তলৰ খালী ঠাই পূৰ কৰা ক নম্বৰ দিয়া আছে শংকৰাচাৰ্য আছিল ইয়াত খালী ঠাইত হ'ব অদ্বৈতবাদ বিশ্বাসী তাৰপিছত খ নম্বৰটো হ'ব খ্ৰীষ্টীয় নৱম শতিকাৰ পৰা ভাৰত ইছলাম ধৰ্মাৱলম্বী তুৰ্কী আফগানসকলৰ আৱিৰ্ভাৱ ঘটিছিল গ নম্বৰটো হ'ব ৰামানন্দৰ মূল উপাস্য দেৱতা আছিল বিষ্ণু অৱতাৰ ৰাম ঘ নম্বৰ হ'ব তুলসীদাসক বাল্মীকি অৱতাৰ বুলি গণ্য কৰিছিল তাৰপিছত ঙ নম্বৰটো হ'ব গীতা গোবিন্দত শ্ৰীকৃষ্ণৰ লীলাৰ প্ৰশংসা আৰু গৰিমা প্ৰচাৰ কৰা হৈছে ইয়াত খালী ঠাইত হ'ব প্ৰশংসা আৰু তিনি নম্বৰ দিয়া আছে চমু টোকা লিখা ইয়াৰ এনচাৰকেইটা হ'ব
everything that brought me alive. But we're all like monsters playing with the monsters. They brought me alive, but got no alibi. Everything that